এই মুহূর্তত আৰআৰ নিউজৰ সমূহ দৰ্শকক দিবলৈ আছে এটা ব্ৰেকিং নিউজ। পল্টন বজাৰ থানাৰ মহিলা আৰক্ষী নিখোজ। সন্ধানহীন কনিষ্টবল গৰাকীৰ নাম গায়ত্ৰী হাজৰিকা বুলি জানিব পৰা গৈছে। নগাঁৱৰ বৰহমপুৰত ঘৰ গায়ত্ৰীৰ। হৰাইঘাট দলঙত গায়ত্ৰীৰ মোবাইল চেণ্ডেলকে ধৰি বহু সামগ্ৰী উদ্ধাৰ হৈছে। শিলহাকু উচ্ছেদত কৰ্মৰত হৈ আছিল মহিলা আৰক্ষী কনিষ্টবল গায়ত্ৰী হাজৰিকা। শিলহাকুত কৰ্তব্য নকৰোঁ বুলি বাৰে বাৰে আৰক্ষীৰ শীৰ্ষ বিষয়াক জনাইছিল গায়ত্ৰীয়ে। কিন্তু তাৰ পাছতো গায়ত্ৰীৰ কথা গুৰুত্ব নিদি শীৰ্ষ বিষয়াই শিলহাকুত নিয়োজিত কৰিছিল গায়ত্ৰীক। সোমবাৰে এখন দীঘলীয়া ছুইচাইড নোট লিখি ব্ৰহ্মপুত্ৰ জাপ দি আত্মহত্যা কৰে গায়ত্ৰীয়ে। এই সমগ্ৰ বিষয়টো গাপ দি ৰাখিছে মহানগৰ আৰক্ষীয়ে। এই মুহূৰ্তত আৰআৰ নিউজৰ সমূহ দৰ্শকক দিবলৈ আছে এটা ব্ৰেকিং নিউজ। পল্টন বজাৰ থানাৰ মহিলা আৰক্ষী নিখোজ। সন্ধানহীন কনিষ্টবল গৰাকীৰ নাম গায়ত্ৰী হাজৰিকা বুলি জানিব পৰা গৈছে। নগাঁৱৰ বৰহমপুৰত ঘৰ গায়ত্ৰীৰ। হৰাইঘাট দলঙত গায়ত্ৰীৰ মোবাইল চেণ্ডেলকে ধৰি বহু সামগ্ৰী উদ্ধাৰ হৈছে। শিলহাকু উচ্ছেদত কৰ্মৰত হৈ আছিল মহিলা আৰক্ষী কনিষ্টবল গায়ত্ৰী হাজৰিকা। শিলহাকুত কৰ্তব্য নকৰোঁ বুলি বাৰে বাৰে আৰক্ষীৰ শীৰ্ষ বিষয়াক জনাইছিল গায়ত্ৰীয়ে। কিন্তু তাৰ পাছতো গায়ত্ৰীৰ কথা গুৰুত্ব নিদি শীৰ্ষ বিষয়াই শিলহাকুত নিয়োজিত কৰিছিল গায়ত্ৰীক। সোমবাৰে এখন দীঘলীয়া ছুইচাইড নোট লিখি ব্ৰহ্মপুত্ৰত জাপ দি আত্মহত্যা কৰে গায়ত্ৰীয়ে। এই সমগ্ৰ বিষয়টো গাপ দি ৰাখিছে মহানগৰ আৰক্ষীয়ে। নিউজ ডেস্ক ৰিপৰ্টাৰ এগনেণ্ট নিউজ।